ইয়াৰ বাবে আপুনি আপোনাৰ ব্ৰাউজাৰত লিখক ব্লগাৰ আৰু সাৰ্চ কৰক প্ৰথম ৰিজাল্টত ক্লিক কৰক তাৰপিছত ক্ৰিয়েট এ নিউ ব্লগত ক্লিক কৰক আপোনাৰ গুগলৰ পাছৱৰ্ড আৰু ইমেইলত দেখুৱাব তেতিয়া আপোনাৰ পাছৱৰ্ডটো বহাই দিয়ক আৰু নেক্সট বুটামত ক্লিক কৰক ইয়াত আপোনাৰ ওয়েলকাম টু নিউ ব্লগাৰ আহিছে তাত আপোনাৰ ব্লগাৰ প্ৰফাইলত আপোনাৰ ডিসপ্লে নেমত লিখক ব্লগাৰটো আপোনাৰ কিহৰ ওপৰত প্ৰতিষ্ঠিত বা আপোনাৰ ধৰি লওক আমি এছামিছ আৰ্টিকল লিখিম সো ডিসপ্লেত লিখি দিয়ক এছামিছ আৰ্টিকল ব্লগ কন্টিনিউ টু ব্লগাৰত ক্লিক কৰক আপোনাৰ ব্লগটো ডেশবোৰ্ড আহি পাইছে ক্ৰিয়েট এ নিউ ব্লগত ক্লিক কৰক আৰু টাইটেলত লিখক আপোনাৰ ব্লগটোৰ নাম এছামিছ আৰ্টিকল এড্ৰেছত লিখক তলত এছামিছ আৰ্টিকল কোনো স্পেচ নোহোৱাকৈ আমি লিখিছোঁ এছামিছ আৰ্টিকল ব্লগ ডট বাকিখিনি নিজে নিজে আহি যাব তাৰপিছত ক্ৰিয়েট ব্লগত ক্লিক কৰাৰ আগতে আপুনি এটা থিম সিলেক্ট কৰি লওক যিকোনো তাৰপিছত ক্ৰিয়েট ব্লগত ক্লিক কৰক আপোনাৰ ব্লগটো সম্পূৰ্ণ হৈ গ'ল ইয়াতে ডোমেইনটোত নো ক্লিক কৰক আৰু বাকি এইখন কাটি দিয়ক এতিয়া আমি চাও আহকচোন আমাৰ ব্লগটো কেনেকুৱা হৈছে আমাৰ ব্লগটো সম্পূৰ্ণ হৈ গ'ল তাৰপিছত আমি এতিয়া সেটিংছত লিখিম আমাৰ ব্লগটোৰ বিষয়ে বেসিকত ক্লিক কৰক ক্লিক কৰি ডেসক্ৰিপশনত গৈ আপোনাৰ ব্লগটো কিহৰ কেনেকুৱা ধৰণৰ হ'ব তাত ক্লিক কৰক ধৰি লওক আমাৰ এছামিছ আৰ্টিকলটো থাকিব অসমীয়া আৰ্টিকল বা প্ৰবন্ধৰ ওপৰত এ ব্লগ এবাউট ভেৰিয়াছ এছামিছ article Assamese news etc যি লিখে আপুনি তাৰপিছত সেভ চেঞ্জেছত ক্লিক কৰক আপুনি এটা মন কৰিব তলত https ইয়েছ হৈ আছে সেইটো আপুনি যদি অফ হৈ আছে তেন্তে অন কৰি লওক তাৰপিছত আমি লিখিম কেনেকৈ পোষ্ট লিখা হয় ইয়াৰ বাবে আপুনি নিউ পোষ্টত ক্লিক কৰক এনেকুৱা খোলা যাব এখন উইন্ডো তাৰপিছত আপুনি ধৰি লওক আমাৰ ডিফল্ট টেক্সট এখিনি কপি কৰি লম লৈ কিনে তাত লিখিম কেনেকৈ লিখিব লাগে কপি কৰা পোষ্টখিনি মই ইয়াত পেষ্ট কৰি দিলোঁ তাৰপিছত আপুনি মই স্ক্ৰীনত দেখুৱাৰ যেনেকৈ দেখুৱাইছোঁ আপুনি তেনেকৈ পদ্ধতিবোৰ ফলো কৰক ইয়াত আমি এটা হেডিং দিব লাগিব এনে হেডিং ইয়াত গৈ নৰ্মেলৰ পৰা হেডিঙত ক্লিক কৰক স্ক্ৰীনত মই যেনেদৰে কৰি আছোঁ আপুনিও তেনেদৰে কৰক এনেদৰে এটা সাব হেডিং দিয়াটো প্ৰয়োজন যদি আপুনি এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লওক এটা কথা মন কৰিব আপুনি লিখা গোটেই আৰ্টিকলখিনি সম্পূৰ্ণ ইউনিক হোৱাৰ প্ৰয়োজন অন্য ব্লগৰ পৰা কপি পেষ্ট আৰ্টিকল আপোনাৰ ব্লগত পোষ্ট নকৰিব ইয়াৰ পিছত আমি ইমেজ কেনেকৈ এড কৰে চাম ইমেজ এড কৰিবলৈ মই আপোনাক স্ক্ৰীনত যেনেকৈ কৰিছোঁ তেনেকৈ কৰক আপুনিও ইয়াতে ক্লিক কৰি তাৰপিছত আপুনি আপলোড চুজ ফাইলত গৈ ডেস্কটপৰ পৰা ইমেজটো এড কৰক তাৰপিছত এড সিলেক্টত ক্লিক কৰক আপোনাৰ পোষ্টত ইমেজ এড হৈ যাব সাবহেডিংটো দি লোৱা ভাল আৰু এবাৰ তাৰপিছত আমি লিখিম লেবেলত আপোনাৰ লিখক কেটেগৰী ধৰি লওক এছামিছ আৰ্টিকল তাৰপিছত আপুনি এটা পাৰ্মালিংক দিয়াৰ প্ৰয়োজন তাত কাষ্টম পাৰ্মালিংকত ক্লিক কৰক তাতে লিখক এছামিছ দেশ আৰ্টিকল দেশ টেক্সট যিকোনো আপুনি যিকোনো দিব পাৰে আপুনি ইয়াত তাৰপিছত সেভ বুটামত ক্লিক কৰক এবাৰ আপুনি এতিয়া পোষ্টত হেডিংটো ক্লিক কৰি পোষ্টত কপি কৰক সেইখিনি তাৰপিছত এবাৰ চেক কৰি লওক সকলো ঠিকে আছে নে তাৰপিছত পাব্লিছ বুটামত ক্লিক কৰি লওক ভিউ ব্লগত ক্লিক কৰক কৰি চাওক আপোনাৰ লিখাখিনি পাব্লিছ হ'ল নে নাই সম্পূৰ্ণৰূপে শুদ্ধ হৈছে আমাৰ প্ৰসেসখিনি সম্পূৰ্ণ ঠিক আছে তাৰপিছত আমি চাও থিম কেনেকৈ চেঞ্জ কৰে ইয়াৰ বাবে আপুনি এডিট HTMLত যাওক
গোটেই থিমটো সিলেক্ট কৰি কিনে এইখিনি কাটি দিয়ক ডিলিট কৰি দিয়ক তাৰপিছত মই আপোনাক ডেসক্ৰিপচনত এটা থিম দিছোঁ সেইটো কৈ নোটপ্যাডত ওপেন কৰক ওপেন কৰি গোটেইখিনি কপি কৰি লওক আপুনি পুনৰ থিমত গৈ ক্লিক কৰি কিনে তাত পেষ্ট কৰি কিনে সেভ কৰি লওক এতিয়া চাও আহকচোন আপোনাৰ থিমটো কেনেকুৱা হ'ল এটা নতুন থিম আপোনাৰ ব্লগত এড হৈ গ'ল দেখিবলৈ ধুনীয়া পোষ্টটো আমাৰ এনেকুৱা হ'ল আমাৰ ইয়াত শেয়াৰ বুটাম হোৱাটছআপ ফেসবুক শেয়াৰ বুটাম এড হৈছে আগতে নাছিল সেইকেইটা তদুপৰি আপুনি ৰিয়েকশ্যন দিব পৰা হৈছে এতিয়া পোষ্টটোত বাকি যিখিনি খালি ঠাই আছে এইখিনিত আৰু আমি কিবা কিবি এড কৰিব লাগিব তাৰবাবে আমি কেনেকৈ কৰে সেইখিনি চাওঁ লগতে আমি মেনুও এড কৰিব লগা আছে সেইখিনিৰ বাবে আপুনি থিমটো সেভ কৰি লওক তাৰ লেআউটত ক্লিক কৰক আকৌ এবাৰ ৰিফ্ৰেছ কৰি লৈছোঁ লেআউটত এনেকুৱা এখন চাৰ্ট দেখিব আপুনি তাত গৈ আপুনি মেইন মেনুত ক্লিক কৰক মেনুত আপুনি মেনু কি কি ভাগ থাকিব সেই বিষয়ে লিখক স্ক্ৰীনত দেখুৱাৰ দৰে আপুনি যিকোনো লিখিব পাৰে মই জাস্ট উদাহৰণ দি আছোঁ ঠিক আছে প্ৰথমটো মেনু আমি লিখিম এছএমএছ আৰ্টিকল http আপুনি প্ৰথমে খালি ঠাই ৰাখক মই যেনেকৈ লিখিছোঁ তেনেকৈ কৰক সেকেন্ড মেনুত থাকিব এছামিজ ষ্টৰী আৰু এটা দিও টিপছ এণ্ড ট্ৰিক্স গোটেইখিনি সম্পূৰ্ণ হোৱাৰ পিছত আপুনি সেভ বুটামত ক্লিক কৰি লওক সেভ চেঞ্জেছত ক্লিক কৰি লওক তাৰপিছত আকৌ এবাৰ ৰিফ্ৰেছ কৰি চাওক আমাৰ মেনুখন আহি গ'ল ব্লগটোত আপোনাৰ তাৰপিছত আপুনি এবাৰ আমি চাম এতিয়া কেনেকৈ কালাৰ চেঞ্জ কৰে থিমত গৈ কাষ্টমাইজেশ্যনত ক্লিক কৰক তাত ক্লিক কৰিলে আপুনি বেকগ্ৰাউণ্ডত ক্লিক কৰক বেকগ্ৰাউণ্ডত যাতে পিংক কালাৰ যিকোনো এটা আপোনাৰ পছন্দৰ কালাৰ এটা লওক বাৰু পিংক কালাৰ লও তাত এপ্লাই টু ব্লগত ক্লিক কৰক তাৰপিছত আকৌ এবাৰ ৰিফ্ৰেছ কৰি চাওক আপোনাৰ ব্লগটো আপোনাৰ নতুন কালাৰ আহি গৈছে চেঞ্জ হৈ গ'ল বাকি যিখিনি কাষত বুটাম আছে এইখিনি বুটামত নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম